ভাৰত চৰকাৰৰ অৰ্থনৈতিক অনুদান প্ৰত্যাখ্যান কৰে এন এছ চি এনে। নগা সমস্যা সমাধানৰ বাবে আগবঢ়াইছিল এই অনুদান। এন এছ চি এন মুইভাৰ সভাপতি কিউ টুচুৱে প্ৰত্যাখ্যান কৰে এই অৰ্থনৈতিক অনুদান। ভাৰত চৰকাৰে আগবঢ়োৱা অৰ্থনৈতিক অনুদানৰ বিৰোধী এন এছ চি এন মুইভাৰ গোট। অৰ্থনৈতিক অনুদানৰ জৰিয়তে নগা সমস্যা সমাধান নকৰে বুলি মন্তব্য কৰে সভাপতি কিউ টুচুৱে। এই মুহূৰ্তত জনাই আছো গুৰুত্বপূৰ্ণ খবৰটো, যিহেতু ভাৰত চৰকাৰৰ অৰ্থনৈতিক অনুদান প্ৰত্যাখ্যান কৰে এন এছ চি এনে। নগা সমস্যা সমাধানৰ বাবে আগবঢ়াইছিল অনুদান, কিয়নো দীৰ্ঘদিন ধৰি নগা সমস্যা সমাধানৰ বাবে ভাৰত চৰকাৰে বিভিন্ন ধৰণৰ পন্থা হাতত লৈছিল আৰু এন এছ চি এন মুইভাৰ সভাপতি কিউ টুচুৱে প্ৰত্যাখ্যান কৰে এই অৰ্থনৈতিক অনুদান। ভাৰত চৰকাৰে আগবঢ়োৱা অৰ্থনৈতিক অনুদানৰ বিৰোধী এন এছ চি এন। অৰ্থনৈতিক অনুদানৰ জৰিয়তে নগা সমস্যা সমাধান নকৰে বুলি মন্তব্য কৰে সভাপতি কিউ টুচুৱে। যিহেতু 2015 চনৰ নগা চুক্তি ফ্ৰেমৱৰ্কৰ লৈ ভাৰত চৰকাৰৰ অৰ্থনৈতিক অনুদান প্ৰত্যাখ্যান কৰে এন এছ চি এনে আৰু ভাৰত চৰকাৰে অৰ্থনৈতিক অনুদান আগবঢ়াইছিল এন এছ চি এনক আৰু এন এছ চি এনে প্ৰত্যাখ্যান কৰে ভাৰত চৰকাৰৰ এই অৰ্থনৈতিক অনুদান। নগা সমস্যা সমাধানৰ বাবে আগবঢ়াইছিল এই অনুদান। ভাৰত চৰকাৰে আগবঢ়োৱা অৰ্থনৈতিক অনুদানৰ বিৰোধী এন এছ চি এন। অৰ্থনৈতিক অনুদানৰ জৰিয়তে নগা সমস্যা সমাধান নকৰে বুলি মন্তব্য কৰে এন এছ চি এন মুইভা গোটৰ সভাপতি কিউ টুচুৱে।